एपिसोड 5 द आहा कारणे थैंक्स आज एक अपनी हन लोग कैसा एक ता मैं शेयर करो इधर इन्हें मनु लगा बाबना किन्हें काम करे और कंपनी एक ता स्टार्ट करी शी गुले किन्हें का लगा टाइप मनु आगे किन्हें काम करे और इधर खान मनु इधर चार्टा टाइप आसे इधर चार्टा टाइप दो सब चार्जिंग की भी लगे हो लेकिन किन्हें का लग बाबना पर इन्हें का मनु इधर लगा टाइप दो हो जाए इधर अपनी हन भी বুঝিব লাগে আৰু নিজে কিনিঙা লগা থিংকিং নিজে লা ভাৱনা দে কিনিঙা লা পজিশ্যন দে আছে নিজেকে এনালাইজ কৰিবি কাম কৰা দে চাৰটা কেটেগৰি মই লগা এনে অবজাৰ্ভেশ্যন দে চাৰটা কেটেগৰি থাকে মানুহ একটাতো মই কেকৰা ক্ৰেপ কৈ একটাতো বান্দৰ এইটো মাংকি কৈ একটাতো বাঘ নিচিনা চিতা জংগল দে বেছি ফাষ্ট পৰা পলাব পৰা দো আৰু লাষ্ট ৱালাটো চিৰিয়া একটা ইগল কৈনে এইটো ইগল লগা টাইপ মানুহ এইটো চাৰটা কেটেগৰি থাকে মানুহ আৰু অৰ্গেনাইজেশ্যনে কাম কৰি আছেতো এইটো চাৰ্জন বি লাগে আৰু ক'তে চাইছে গ'ল বি ইনাগালা ভাৱনা মানুহ এইটো লগা ভাৱনাতহে অপাৰেট কৰা দেখে ফাৰ্ষ্টটো ক্ৰেপ কোৱাটো কেকৰা কোৱাটো এইটোতো ক্ৰলহে কৰে নিচিনা তাই মাটি দেহে তালা ঠেংপুৰা হাত ঠেংপুৰা মাটি চুই কিনে যায় এইটো মানুহটো কিনিঙা এটা আছে কৈলে তাইতো কাম নাপাথাইলে কাম নকৰে মানুহলা ওপৰতে বি কাম কৰিব নাপাৰে আৰু মান দা নিচিতে বহি কিনে মানুহক কাম পাঠাইলেহে তাই কাম কৰে নাপাথা তকটো একো বি নকৰোঁ এইটো মানুহ বি ইম্পৰ্টেণ্ট আছে এইটো মানুহ বি লাগে নেক্সট ৱালাটো বান্দৰ এইটো বান্দৰ কয় মাংকি এইটো মানুহটো কাম পাঠাইলে কৰিব পাৰে আৰু তাই মানুহকে বি লৈ কিনে লৈ যাই কিনে কাম কৰিব পাৰে হ'লে বি তাই তাইলা কাম কোৱাটোহে নহ'লে অলপ আলাগ কাম নহ'লে বি কিবা একটা ফিনিচিং কৰিবলৈ কিবা একটা কাম দে একটা কিবা একটা সমান পোৱা নাই বুলি বি তাই তাৰ দিমাগ খেলাব নাপাৰে আৰু তাই কাম খতম কৰিছে বুলি কিনিগা সমানখন চব উঠাই নাই আৰু গড়ে আনি যাব লাগে নহ'লে বি এইটো খান চাই ল'ব লাগে হয় এইটো কামটো মই কৈ দিয়া নাই মইহে হ'লে বি এইটো মইহে ভাবি ল'ব লাগে এনেকা তাৰ দিমাগ নাহিলাৰ কাৰণে পথৰ বগিবলৈ একটা জেগাতে পঠাইছে বুলিবি তাই এইটো জেগাতে পোৱা নাই কৈ না আৰু এনেই আহি যাব নাপাইলিবিতো আলাগ খান দি বি চাই কিনে চাই কিনে আলাগ খান দি পাইলেই উঠাই না আনিব লাগে দোকান দে সমান কিনিব কৈছে কৈলিবি এইটো বি কি একটা দোকান দে ক'ত যাবি কৈছে এইটোতে যাই কিনে পা নাই বোলে চুপচাপ আহি যাব আৰু একো নকৈ কিনে এনেই ৰুম দে বহি থাকিব এইটো মানুহটো বান্দৰ লাগে কেটেগৰি টক আছে তালা দিমাগটো মানুহ লগা দিমাগ নিচিনা অপাৰেট কৰিবলৈ ট্ৰেইনিং হোৱা নাই তাইকে পঠাইছে বোলে কামটো কৰিব পাৰিব মানুহকে বি লুজিনে কাম কৰিব পাৰিব হ'লে এইটো ওপৰতে তালা দিমাগটো কাম নকৰে নেক্সট ৱালাটো চিতাটো আছে এইটো বাঘটো আছে তাইটো বেছি ইউজফুল ৱালা আছে তাইকেতো কাম পঠাই দিছে বোলে তাইহে চব ফিগাৰ আউট কৰিব পাৰিব তাইহে চব ভাবি ল'ব পাৰিব কামটো কিনে কৰিবলৈ আছে কবি তাইকে একো নকৰিলে তাইহে যেন মিস্ত্ৰী বিচাৰি ল'ব তাইহে পথৰ ক'ত পৰা কিনিবলৈ লাগি আছে বিচাৰি ল'ব ক'ত এবাৰ গাড়ী হেয়াৰ কৰিবলৈ আছে চাই ল'ব কামখন খতম হৈছে ক'লো পানী পুৰিবলৈ আছে ক'লো তাই আই টাৰ্পালিন লাগিব যিটো মই টাৰ্পালিন লৈ যাই যাব পানী পাম্প মাৰিবলৈ আছে এইটো পাম্প কিনিব লাগে এইটো কৰিব লাগে এইটো কৰিব লাগে কোনে তাৰ দিমাগতে তাই কাম চব প্ৰচেছ কৰিব পাৰে আৰু তাইটো বেছি ইউজফুল আছে তাই অৰ্গেনাইজেশ্যন দে বেছি ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে হ'লে বি তাৰ ওপৰতে এটা আছে আৰু এইটোতো ইগল গৈ ইগলটো কোম্পানী লগাতে চিৰিয়াটো আছে তাই চবচে একটা লেভেলে তাইকে বেশি লাগা আছে কিলে কলে ইগলটো কি আছে বোলে ইগলটো তাই ওপৰৰ পৰা কোম্পানীটো চাব পাৰে ওপৰৰ পৰা ইগলটো মাটিতে চাহ নিচিনা তাইতো মই এখন লা কোম্পানীটো ইনাকা যাইলে ভাল হ'ব নেকি ইফানে যাই যাইলে ভাল হ'ব নেকি এইটো কাম কৰি থকাটো এইটোতো ঠিক নহ'ব নেকি লং টাৰ্ম দে ইনা ইনা কাম কৰি যাইছে ক'লে এইটো নহ'ব নেকি ইফানে যাব লাগে নেকি কৈ কিনে তাইতো মানুহক কিবা এটা ইনা কৰিব লাগে ক'লেও তাই এইটো লগা এংগল আলাগ একটা বি আনি কিনে কোম্পানীকে লিড কৰিব পাৰে তাই কোম্পানীকে ৰাস্তা দেখাব পাৰে এইটো কাৰণে ইগলটো বেছি ইম্পৰ্টেণ্ট আছে ইগলটো কোম্পানী বেছি ডাঙৰ ডাঙৰ কোম্পানী বেছি মূৰাটো তাৰ অৰ্গেনাইজেশ্যন দে মানুহক কাম কৰি কিনে তলব লোৱাহে নহ'লেতো একজন বি ইগল নিচিনা ভাবি কিনে ইনাকে কৰি যাইছে বোলে কোম্পানীটো মৰি যাব নহ'লে বি ইনা কৰিছে বোলে এইটো ইনা হৈ যাব ইনা নকৰি কিনে ইফানে যাইলে ভাল হ'ব ইফানে পলাইলে ভাল হ'ব ইনা কৰি কিনে এতিয়ালা চেঞ্জিং টাইমতে হ'লে বি মই এখানটো অফিচ বেছি থকা খান দে অফিচখন বন্ধ হৈ যায় আৰু ইনা কৰি কিনে কাম নাপায় কিনে চব মানুহ বহি থাকে ইনালাতে হ'লে বি মানুহ বুজিব লাগে এইখন ইগল নিচিনা ভাবিব লাগে আৰু চবচে ফানি একটাতো ইগল নিচিনা ভাবিয়াতো
kekra lakete guri du bi iku kam na green din bor eagle din na babi dege ina kurile bal huni ki ina kurile bal huni ki ne ina bi babi dege idu karne kitia pato crab lakete guri iku output na thaka manuhe environment de beshi complain hoi kine thake rasta khulya nai koi idu na hoi jisi koi idu na hoi jisi koi aro negative kibekta ina kurwo kule ai tu na huni ki ina hoi che kule na ina ga laga mentality bi thaki jai du karne মই খান এইটো লগা ভাবনাত খান পাৰাটক ছাড়িব পাৰিছো বুলিতো মই খান নিজেকে এলিভেট কৰিব পাৰিব আৰু ছাৰ্ভেণ্ট লা মেণ্টেলিটি পৰা ক্ৰেপ খান মাংকি খানটো ছাৰ্ভেণ্ট মেণ্টেলিটিতে ফাঁচি যায় চিতা আৰু ইগল খানটো মালিক নিচিনা ভাবি এইটো কাৰণে লগা মান লা নিচেৰে কাম কৰি আছে নেকি কৈ কিনে নিজে লা কোম্পানী খুলিবলৈ ভাবি থাকি হলিবি মান লা নিচেৰে কাম কৰা তাম দে সবসে বলরাম মন লাগা সবসে বেস্ট সার্ভেন্ট নিচনা মন দিকে কাম করছি বলে মালিক খান বি চাই থাকে এই মানে কি এই মানুষ তো উঠি বলে এটাই নিজে একদিন মালিক করব না ভাবি হলি একটা মানুষ মানলা নিচে কাম করি কিনে এই দোকান না নিচে কাম করে আছে হলি নিচে রাস্তা না খুলিলে না ভাবি থাকা মানুষ কেতিয়াবি লাইফ রাস্তা না খুলে কিলে বলে রাস্তা খুলিয়া লা তো ব্লেসিংস লা আছে ব্লেসিংস তো মই খান লাগা আজি লগা দিন লা কাম কিনিঙা মন ব্রা করে কিনিঙা মন সাফা ব্রা করে এইটো লগা কাম হিসাব দেহে রাস্তা খুলিয়া শুরু হয়েছে আজি বেশি মানু দুনি হয়ে কিনে থাকা ওপর ওপর লেভেলে থাকা মানুষ ব্লেসিং একটা পাই কিনে উঠি কিনে আছে মহান এই দুখিয়া মানুষ হইলিবি দুনি মানুষ হইলিবি এক টাকা কমা দো তাই লগা এফর্ট লা দুঃখটু ইকি আছে এই কারণে বেশি বাক দে মহান চাইছি বলে মই নিজে লা এক্সপিরিয়েন্স হইলিবি ভগবান তো কেতিয়াবি মানুষকে দুখিয়া হবলে লাগা প্রোগ্রাম নারাখে হইলে বি দুখিয়া দুঃখ লাগা দিন পাতাম দে মহাঙ্গে টান বনাই দিবলে কারণে হে আছে এই টেম্পোরারি ফেস একটাই আছে মহাঙ্গে উঠিও দিবলে হলে বেশি মানুষ তো এই লাগা ভগবান বা টেস্ট করে আছে না বুঝি কিনে আরো নিজের সিচুয়েশন দিয়ে কমপ্লেন করি করি কিনে এই লাগা জাল বা এই জেল বা পলাই কিনে ওলাও না পারি যায় ভগবান তো একু ইচ্ছা নাই মানুষকে হারিও দিবলে হলবি মহান এইটো লগা কথাতে অলপ সিরিয়াস পৰা লব লাগে মহান খ্রিস্টান মানুহ হলি ট্রিনিটি কৈ থাকে ফাদার সান এন্ড হলি স্পিরিট হলি গোস্ট বি কৈ হলবি তো দে মহান ফাদার কোৱাটো জেহোভা কোৱা আছে আৰু এইটো বুজিব লাগে বাইবল দে চাবি সবচে ভগৱান উঠাই দিয়া মানুহ তাইহে সলোমন হব পাৰে তাইহে ডেভিড হব পাৰে কিমান ৰাজা উঠাইছে ভগৱান লা কথা হিচাপে নাযায়লে আৰু গেৰাই দিব এইটো কাৰণে মহান মহানৰ লাইফটো বেছি গাৰ্ডত আৰু কেয়াৰফুলি যাব লাগে মহানলা দিন বাল থকা টাইমতে মানুহ কাৰণে কিমান ৰাস্তা খুলিব দিব কিমান মহান ভগৱানৰ নাম দে কিমান ভাল কাম কৰিব পাৰিব এইটো ভাবিব লাগে মহানলা লাইফটো নিজে লা মোক পৰা কনডেম নকৰিবি নিজে লা ভাৱনাৰ পৰা কনডেম নকৰিবি কেলে বোলে মহান কনডেম কৰি দি থকা তক ভগৱান তাৰা তাকত মহানলা লাইফতে কাম কৰাটো এইটো না দেখাব হলিবি যেতিয়া মহান ভাবি লয় মই কিমান উইক আছে কিমান কমজোৰ আছে হলিবি মহিলা ভগৱানৰ তাকত আছে কেতিয়া এইটো একনলেজ কৰিব এইটো দিন বাৰ ৰাস্তাটো খোলা শুৰু হৈ যায় মহান এভৰি ডে নতুন লাইফ চান্স পাই কিনে নতুন ৰাস্তা খুলি ওলোৱা দিন আহিছে কৈনে এইটো না দেখি কিনে আজি বি লাইফটো ইনা হৈছে এইটো হান কাৰণে মহিলা ৰাস্তা খোলা নাই মই এইটো ইনা হৈছে বেছি চালি না ইনা হৈছে কৈনে কমপ্লেইনে কমপ্লেইন থাকি কিনে মানুহটো এনেই মিছামিচি দিবি মৰি যায় এইটো কাৰণে দিন দু চলাবি বাল বা চলাবি মানুহলা নিচিৰে কাম কৰিলে মন দি কিনে কাম কৰিবি মালিক নিচিনা কাম কৰিবি মোক ফুলি কিনে আলচি লাগি কিনে আফচোচ লাগি কিনে কাম নকৰিবি দিনটো ভগৱানহে ৰাস্তা খুলিব মানুহলা তাকত পৰা ৰাস্তাত নাখুলিব মানুহ মহানগে মৰম কৰিনে মহানলা ৰাস্তা খুলি দে এইটো মতলব ভগৱান বা তাহানলা মন দে মহানগে মৰম কৰিব লগা তাকত দিয়াৰ কাৰণে তাহানি মহানগে মৰম কৰি মহানলা ৰাস্তাখন আস্তে আস্তে কৰি না নাখুলি এইটো কাৰণে মই খামি মহানলা লাইফ মানুহ কাৰণে কমিট কৰিব লাগে মানুহ দুখ দি থাকিব আজি মহিলা দিনটো জ্বলাইছো বুলি না একটা মানুহৰ ৰাস্তা একটা কোনোবা জেগাতে খুলিব ইনালা ভাৱনাতে মহান পলাইছো বুলি মহানলা ৰাস্তা বি ডাঙৰ ডাঙৰ হৈ যায় আৰু মন যতন নহব লাগে মালিক নিচিনা ভাবিব লাগে মালিক নিচিনাতে ভাবি কিনে দিনটো ভগৱানৰ নাম দে দিনটো চব ভগৱানহে দি দিনা আছে এইটো কাৰণে মন শান্তিতে মন খুচিৰে কাম কৰি কিনে আগে যাব লাগে